নমস্কাৰ স্বাগতম ইয়া গাঁও চহৰ জিলাৰ খবৰ আৰম্ভণিতে ব্ৰেকিং নিউজ গুৱাহাটীত এটা সক্ৰিয় চক্ৰ জাল নট সৰবৰাহকাৰী চক্ৰ এটা খুব সক্ৰিয় হৈ আছে আৰু আইএছবিটিৰ গৰচুকত আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে বৃহৎ পৰিমাণৰ জাল নট আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে 1.50 লাখ টকাৰ জাল নট আৰক্ষীৰ জালত বহিৰাজ্যৰ দুটাকৈ সৰবৰাহকাৰী পৰিছে এতিয়া সোধা পোছা আৰম্ভ হৈছে এই চক্ৰটো কিমান ডাঙৰ হ'ব পাৰে আৰক্ষীয়ে সোধা পোছা কৰি আছে ধৃত ছিকিমৰ পূৰ্ণমণি ৰয় আৰু ৰামকুমাৰ খাতি ধৃত এই দুয়োটা সৰবৰাহকাৰীৰ পৰা নগদ ধন মোবাইল ফোনো জব্দ কৰিছে আৰক্ষীয়ে আৰু সোধা পোছা আৰম্ভ কৰিছে দিল্লীৰ খবৰ পুৱাই দিল্লীৰ ৰোহিণীৰ প্ৰশান্ত বিহাৰ অঞ্চলত এটা বিস্ফোৰণ সংঘটিত হ'ল দিল্লীৰ প্ৰশান্ত বিহাৰত থকা চি আৰ পি এফ বিদ্যালয়ৰ বাহিৰত হোৱা এই বিস্ফোৰণে পুৱা সমগ্ৰ অঞ্চলটো কঁপাই তুলিলে দিল্লী পুলিচ কণ্ট্ৰল ৰুমে পুৱা 7:47 বিস্ফোৰণৰ খবৰ লাভ কৰে আৰু তাৰ পিছতে আৰক্ষী আৰু ফৰেনচিকৰ দল বিশেষজ্ঞ টীম উপস্থিত হয় ঘটনাস্থলীত আৰু তদন্ত আৰম্ভ কৰিছে বিস্ফোৰণটোৰ ফলত চি আৰ পি এফ স্কুলৰ দেৱালৰ ক্ষয়ক্ষতি হৈছে শক্তিশালী বিস্ফোৰণটোত কাষতে থকা দোকানৰ খিৰিকীৰ আইনা ভাগি পৰাৰ লগতে এখন বাহনৰো ক্ষয়ক্ষতি হৈছে অৱশ্যে বিস্ফোৰণটোত কোনো লোক হতাহত হোৱা নাই সৌভাগ্যক্ৰমে বিস্ফোৰণৰ পিছতে দিল্লীৰ ৰোহিণীত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে অৱশ্যে কোনে কি উদ্দেশ্যৰে এই বিস্ফোৰণ ঘটালে সেয়া এতিয়াও বিশেষকৈ জানিব পৰা হোৱা নাই আৰক্ষীৰ তদন্ত অব্যাহত আছে ঘটনা হুই ইয়ে হুই 7:44 উসকে বাদ ইহা পে জব সুনতে হ্যাঁ ইয়া দো খবর আতি হ্যাঁ সমঝ মে ইয়া তো কোই সিলিন্ডার ফটা হ্যায় ইয়া কোই ক্যা কেতে বিল্ডিং গিরি হ্যায় এসা লগা ক্যোকি ট্রান্সফার্মার ভি ফটতে তো ইতনি তেজ আওয়াজ কভি নি আতি জব ফটা দেখা তো ইহা পে পুরা ধুয়ে কা গুপার থা পুরা ধুয়া কা বহুত দের তক রা কম সে কম 10 মিনিট তক ধুয়া রা পুরি তরহ কিছু কো ভি সমঝ নি আয়া ইহা পে আপ দেখোগে তো ইহা পে জো সামনে দোকান হ্যায় উনকে উপর কি শীশে ভি টুটে হুয়ে উনকে নাম ভি হিলে হুয়ে হ্যায় আর আবি ভি দেখো নিচে শীশে কা আপকো পার্টিকলস মিল জায়েঙ্গে তো এক সোচ নি সকতা ইহা পে ভি কুছ এসা হো সকতা হ্যায় জাহাঁ শান্তি সে লোগ রহতে হ্যায় সব কুছ হ্যায় পর ইহা কোই সোচ নি সকতা এসা ভি কুছ হুয়া হ্যায় তো এ বহুত ইনভেস্টিগেশন কে লিয়ে হ্যায় পুলিশ কে লিয়ে কি ক্যা হো সকতা হ্যায় বিষাক্ত ফেনেৰে ভৰি পৰিছে ৰাজধানী দিল্লীৰ মাজেৰে বৈ যোৱা যমুনা নৈখন এই দৃশ্য দেখিলে আপুনি আপোনাৰ মনলৈ কি আহিছে অত্যন্ত প্ৰদূষিত এটা ছবি দিল্লীৰ বায়ু প্ৰদূষণ বৃদ্ধি পোৱাৰ সমান্তৰালকৈ যমুনা নৈ প্ৰদূষিত হৈ পৰিছে আৰু ভয়ংকৰ ৰূপত দিল্লীৰ কালিন্দি কুঞ্জ অঞ্চলত যমুনাৰে অস্বাভাৱিক ৰূপ দেখা গৈছে যমুনা নৈৰ পানীত ফচফেটৰ পৰিমাণ ব্যাপকভাৱে বৃদ্ধি পোৱা তেনেদৰে ফেনৰ সৃষ্টি হৈছে আৰু এই ফেনসমূহ চাওক ইয়াতে হয়তো কাপোৰ ধুইছে কোনোবাই হয়তো গাঁও ধুইছে অত্যন্ত ক্ষতিকাৰক হ'ব ই স্বাস্থ্যৰ বাবে যমুনা নৈৰ এই ফচফেটযুক্ত পানীয়ে ছাল আৰু শ্বাস প্ৰশ্বাসত অসুবিধাৰ সমস্যাৰ সৃষ্টি কৰে এতিয়াও শীত নমা নাই ইতিমধ্যে দিল্লীৰ বায়ু মান সূচাংক 293 তথা নিম্নমানলৈ হ্ৰাস পাইছে দিল্লীৰ এই বায়ু সূচাংকই মানুহৰ শ্বাস প্ৰশ্বাসত অসুবিধাৰ সৃষ্টি কৰে ৰাজধানী চহৰখনৰ বায়ু তথা যমুনাৰ জল প্ৰদূষণ দিল্লীবাসীৰ বাবে অভিশাপ স্বৰূপ হৈ পৰিছে পৰেশানী হে কি বৰ্তন উৰ্তন ধোনে মে বৰ্তন চাফ নাই হোতা হে আৰু কিচ কিচ কৰতে ৰহতা হে खाना पानी हम लोग खाना पीना खाते हैं नहाते धोते हैं तो उसमें नहाते हैं तो आँख में जलन होता है और कपड़ा भी ढंग से साफ़ नहीं होता है शरीर भी ढंग से साफ़ नहीं होता है मेरा एनजीओ है जो कि हम लोग पिछले 3 सालों से हम यहाँ यमुना घाट पे आते हैं साफ़ सफाई करने के लिए सैटरडे संडे या जो भी हॉलीडे का दिन होता है हम सुबह आते हैं साफ़ सफाई करने और आप देख सकते हैं कल भी हम आए थे तो बहुत ज़्यादा इसमें झाग था और आज भी झाग देखने को मिल सकता है हम लोग जब सफाई करते हैं तो ये झाग जो है हमारी आंखों में भी जाता है और स्किन से भी टच हो जाता है तो कहीं ना कहीं ये बहुत ही हानिकारक है जिससे हमें स्किन डिजीज हो सकते हैं या फिर स्मेल बहुत ज़्यादा आती है इस गंदे पानी से जिससे हमें प्रॉब्लम होती है नदियों में जो नाले मिल रहे हैं डायरेक्ट तो उस वजह से ये यमुना का जो जल स्तर है वो दिन ब दिन इसकी क्वालिटी बहुत ही ज़्यादा घटती जा रही है देख सकते हैं पानी बहुत ज़्यादा काला है और उसमें झाग है इसका यही कारण है कि जो यमुना के किनारे जो एसटीपीज बनते हैं एसटीपीज प्लांट होते हैं वो कहीं ना कहीं नाले के पानी को सही से ट्रीट करके इसमें नदियों में नहीं छोड़ा जाता है जिसकी वजह से पानी का स्तर बहुत ज़्यादा गंदा हो चुका है क्योंकि एसटीपीज अपना काम ठीक से नहीं कर रहे या फिर और भी काफ़ी ज़रूरत है एसटीपीज की जो नाले को ट्रीट करके यमुना में नदी में या किसी भी नदी में छोड़ा जाता है जिससे कि पानी की क्वालिटी बेहतर हो सके
চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালকৈ ৰাজ্যত কেইবাখনো নিৰ্মাণ দলঙৰ কাম বন্ধ হৈ পৰিছে। উদাহৰণস্বৰূপে যোৰহাট মাজুলী সংযোগী দলঙৰ কাম আধাতে বন্ধ হৈ পৰাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণৰ দায়িত্বত আছিল ইউ পি ষ্টেট কনষ্ট্ৰাকশ্যন আৰু উপঠিকাদাৰী প্ৰতিষ্ঠান ব্ৰডি ৰয় কনষ্ট্ৰাকশ্যন। কিন্তু দুয়োটা প্ৰতিষ্ঠানৰ মাজত সৃষ্টি হোৱা কিছু বিবাদ, যাৰ পৰিণতিত দলং নিৰ্মাণৰ কাম আহি পৰিছে য'ত অচলাৱস্থা, যাৰ পৰিপ্ৰেক্ষিতত অনিশ্চয়তাত এতিয়া যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণৰ কাম। যোৰহাটৰ হাতীশাল শিবিৰত এতিয়াও নিমাওমাও পৰিৱেশ বিৰাজ কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীলৈ লিখা পত্ৰক গুৰুত্ব প্ৰদান কৰি দলঙৰ কাম পুনৰ আৰম্ভ কৰাৰ আহ্বান জনাইছে ৰাইজে। 2021 চনত ভূমি পূজনেৰে মুখ্যমন্ত্ৰীয়ে কামৰ শুভাৰম্ভণি কৰা সপোনৰ সেইখন দলং য'ত 2025 বৰ্ষৰ ডিচেম্বৰ মাহত সম্পূৰ্ণ হৈ উঠাৰ কথা আছিল, শেহতীয়াকৈ ঠিকাদাৰী প্ৰতিষ্ঠান দুটাৰ সংঘাতৰ পৰিণতিৰ সৃষ্টি হোৱা এনে অচলাৱস্থাৰ পিছত নিৰ্ধাৰিত সময়ত দলংখন যে হৈ উঠিব নে হৈ নুঠে তাক লৈ আহি পৰিছে অনিশ্চয়তা। একেদৰে কলিয়াবৰ তিনিআলিত নিৰ্মাণ কাৰ্য চলি থকা উৰণ সেতুৰ কামো সম্পূৰ্ণ কৰিব পৰা নাই আজি পৰ্যন্ত। উল্লেখযোগ্য যে 21 অক্টোবৰত অসমলৈ আহিবলগীয়া কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীক এই সম্পৰ্কত ৰাজ্য চৰকাৰে দৃষ্টি আকৰ্ষণ কৰিব বুলি আশা কৰিছে জনতাই। আৰু টিয়কৰ ৰাজপথৰো যিটো যোৰহাটৰ পৰা টিয়কলৈকে যি চোৱা বাট, সেই বাটৰো যিটো অৱস্থা, তাত গুগল মেপত আনকি বেয়া বাট হোৱাৰ বাবে সেই বাট চোৱাই নেদেখুওৱা হৈছে। তেনেকুৱা ধৰণৰ এটা পৰিৱেশ আৰু অনিশ্চয়তা যোৰহাট মাজুলী সংযোগী দলং প্ৰায় দুমাহে বন্ধ হৈ আছে। যিহেতু যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য বিষয়টোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শ্ৰী শ্ৰী আউনীআটী সত্ৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীয়ে। সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীৰ সৈতে সাংবাদিক দিগন্ত হাজৰিকাৰ এক ৰিপৰ্ট আগবঢ়াম। চাওক, এটকা মহন্তৰ স্থান সত্ৰনগৰী মাজুলীৰ যি যাতায়তী অনগ্ৰসৰতা, সেই অনগ্ৰসৰতা অৱসান ঘটাই এক সুস্থিৰ যাতায়ত গঢ়ি তোলাৰ উদ্দেশ্যেৰে 2021 চনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভূমি পূজনেৰে যিহেতু আৰম্ভ কৰিছিল বহু প্ৰত্যাশিত যোৰহাট মাজুলী সংযোগী দলঙৰ কাম, কিন্তু দুৰ্ভাগ্যজনকভাৱে এই যি আচলতে বৃহৎ কেন্দ্ৰীয় চৰকাৰৰ যি বৃহৎ প্ৰকল্প, সেই প্ৰকল্পৰ অনিশ্চয়তাৰ কথা আপোনালোক সকলোৱে অৱগত। আজি 45 দিনে বন্ধ হৈ আছে যে যোৰহাট বা মাজুলী সংযোগী যি মাজুলীবাসীৰ সপোনৰ সেতুৰ কাম, আৰু যাক লৈ এতিয়া বিভিন্ন জনৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। আমি যিহেতু সত্ৰাধিকাৰ পীতাম্বৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী প্ৰভুশ্বৰ আছে, আমি তেওঁৰ পৰা পোনপটীয়াভাৱে প্ৰতিক্ৰিয়া ল'ম। প্ৰভুশ্বৰ, গোটেই বিষয়টো যিহেতু আপুনি অৱগত হৈছে, যিহেতু ইতিমধ্যে 45 দিন অতিক্ৰম কৰিলে, ইতিমধ্যে দলঙৰ কাম বন্ধ হৈ আছে, আৰু কাইলৈ যিহেতু কেন্দ্ৰীয় গড়কাপ্তানী মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়াৰো অহাৰ কথা, কি আহ্বান জনাব আপুনি এই গোটেই বিষয়টোক লৈ? হয়, আমাৰ সেই কথাটো মনত পৰিছে আজিৰ পৰা প্ৰায় 15 বছৰমান আগৰ কথা। ৰাতি 12টা বজাত যেতিয়া দিল্লীত আমি নীতিন গাডকাৰী দেৱৰ বাসগৃহ তথা কাৰ্যালয়ত আমাৰ উত্তৰ কমলাবাৰী সত্ৰ সত্ৰাধিকাৰ আৰু দুগৰাকীমানৰ সৈতে আমি যেতিয়া তেখেতক দলঙৰ প্ৰস্তাৱ দিছিলোঁ, একে একাৰ্থে দলং হৈ যায়গা, এই শব্দটো তেখেতে আমাক প্ৰকাশ কৰিছিলে। আমি তেতিয়াই সেইদিনাখনেই আশ্বস্ত হৈছিলোঁ যে মাজুলী এটা বহুদিনে অভাৱ পূৰণ হ'ব, আৰু সঁচা অৰ্থত ক'বলৈ গ'লে মাজুলীৰ মানুহে দলংখন নোহোৱাৰ কাৰণে বিভিন্ন দুৰ্যোগৰ সন্মুখীন হৈছে। কাৰণ প্ৰসূতি মাতৃ এগৰাকীৰ যিটো বেদনা, সেই পৰিয়ালটোহে গম পায় বা মাতৃগৰাকীয়ে গম পায়। কাৰণ কোনোবা এজনে ইমান ডাঙৰ এটা মূৰ্খ অৱস্থা কৰিছে, তেওঁ ক'লৈ নিবলৈ উপায় নাই। আৰু আজিকালি যদিও বগীবিল বা আন প্ৰকাৰে ৰাস্তা হৈছে, কিন্তু তেনেকৈ নি পেলাই ৰোগীক মেডিকেল পোৱালৈ কৰা অৱস্থা নাথাকে। গতিকে সেইকাৰণে আমি যিকোনো মুহূৰ্তত দলংখন হোৱাটো বিচাৰিছিলোঁ। আৰু আমি সদায় কৈ আহিছোঁ যে মাজুলীখন কাজিৰঙা নহয়, কাৰণ কাজিৰঙাত জন্তু জীৱ জন্তু চাবলৈ যায়, প্ৰাকৃতিক পৰিৱেশ চাবলৈ যায়, কিন্তু মাজুলী মানুহৰ এটা গতি আছে। যদি মাজুলী মানুহক সেই কাজিৰঙাৰ দৃষ্টিৰে চায়, তেতিয়াহ'লে ইয়াৰ জীৱনটো স্তব্ধ হৈ যাব। গতিকে বৰ্তমানৰ পৰিৱেশত মাজুলীক এই জনসংযোগ স্থাপনৰ কাৰণে সেতুখন, দলংখন লাগিবই, আৰু আমি চৰকাৰে সেই পদক্ষেপ লোৱাত অত্যন্ত সুখী হৈছিলোঁ। কিন্তু এতিয়া হঠাতে আকৌ কিয় দলংখনৰ কাম, অন্ততঃ যোৰহাট আমাৰ মাজুলী সংযোগী দলংখনৰ কাম কেলৈ বন্ধ কৰিলে, আমি ইয়াৰ কোনো কাৰণ বিচাৰি পোৱা নাই। কিন্তু আমি এইটোকে পুনৰ বাঞ্ছা কৰিছোঁ, যিকোনো ত্যাগৰ বিনিময়ত মাজুলী ৰাইজৰ এই সপোন বাস্তৱায়িত কৰাৰ ক্ষেত্ৰত অতি শীঘ্ৰে এই দলংখনৰ কাম
আৰু মাজুলীত বন্ধ হৈ পৰিছে কমলাবাৰী পাৰঘাট নদীপথৰ সন্ধানত যোৱা ফেৰী আবদ্ধ হৈ পৰে বালিচৰত আবদ্ধ ফেৰীখনত আছিল কেইবাগৰাকী পৰীক্ষাৰ্থী ঘটনাস্থলীত এছ ডি আৰ এফ উপস্থিত হৈ পৰীক্ষাৰ্থীসহ আন যাত্ৰীসকলক উদ্ধাৰ কৰি লৈ যায় নিমাতীঘাটলৈ আনহাতে কমলাবাৰী পাৰঘাট বন্ধ কৰি দিয়াৰ বাবে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে বিভিন্নজনে আজিৰ পৰা বন্ধ হৈ পৰিছে নিমাতী কমলাবাৰী ফেৰী সেৱা অৱশ্যে চলি থাকিব অফলামুখ পাৰঘাট জলপৃষ্ঠ অস্বাভাৱিকভাৱে হ্ৰাস পোৱাৰ ফলত যাত্ৰীবাহী ফেৰীসমূহ সঘনাই বালিচৰত আবদ্ধ হৈ পৰিছে যাৰ পৰিপ্ৰেক্ষিততে নিমাতী কমলাবাৰীৰ মাজৰ ফেৰী সেৱা বন্ধ কৰি দিবলগীয়া হৈছে নদীপথ নতুনকৈ পৰা তাত বালিচৰে বন্ধ কৰি পেলাইছে ফেৰী চলাচল কৰা পথছোৱা সন্মুখত মাজুলীৰ মূল শাৰদীয় উৎসৱ ৰাস আছে পালনামৰ সময়খিনি আছে আৰু তাৰ ঠিক আগত বন্ধ হৈ পৰাই পাৰঘাটটোক লৈ কিন্তু বৰ্তমানলৈকে ব্যৱস্থা গ্ৰহণ কৰা নাই ব্যাগম আভ্যন্তৰীণ জল পৰিবহণ বিভাগটোৱে এই পৰিস্থিতিৰ পূৰ্বানুমান কৰিও নতুন ৰেম্প বা বেণ্ডালিনৰ ব্যৱস্থা নকৰিলে ব্যাগম আভ্যন্তৰীণ জল পৰিবহণ বিভাগে আৰু পুৱাই ঘাটলৈ আহি ঘূৰি যাবলগীয়া হৈছে বিভিন্ন স্থানৰ যাত্ৰী ৰাস আৰু পালনামৰ সময়ত হঠাৎ ফেৰীঘাট বন্ধ হোৱাৰ বাবে মাজুলীৰ ৰাইজ অসুবিধাত পৰিব সমাগত ৰাস আৰু পালনামলৈ বহু লোকৰ আগমন ঘটিব আৰু মাজুলীলৈ যাৰ বাবে এতিয়া মাজুলীবাসীৰ লগতে সমস্যাত পৰিব পৰ্যটকসকলো শীঘ্ৰেই প্ৰশাসনক ঘাটটো পুনৰ মুকলি কৰি দিয়াৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী তুলিছে মাজুলীৰ ৰাইজে আৰম্ভণিতে অস্বাভাৱিক হাৰত হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু পূৰ্বে কেতিয়াও নোহোৱা নোপোজা ঘটনাৰ দৰে ব্ৰহ্মপুত্ৰৰ পানী ইমানেই হ্ৰাস পাইছে যে বৰ্তমান সময়ত মানুহে খোজকাঢ়ি ফুৰিব পৰা এক পৰিৱেশ হৈছে ব্ৰহ্মপুত্ৰ নদীত আৰু বৰ্তমান যিসমূহ যাত্ৰীবাহী ফেৰী সেই ফেৰীসমূহ চলাচল বন্ধ কৰি দিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে যিহেতু ফেৰীসমূহ সঘনাই লাগি ধৰে বালিচৰত আৰু তাৰ পৰিপ্ৰেক্ষিতত এই কমলা অতি পুৰণি কমলাবাৰী আৰু নিমাতীৰ মাজৰ যিসমূহ যাত্ৰীবাহী ফেৰী সেইসমূহ আজি বন্ধ কৰি দিছে অনিৰ্দিষ্টকাললৈ আৰু বৰ্তমান এখন নাও যিখন এই নদীপথৰ সন্ধান কৰিবলৈ গৈছিল সেইখন বৰ্তমান ঘূৰি আহিছে মই পৰিৱেশটো দেখুৱাইছোঁ আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়া আছে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে সেইখিনি সকলো জানিম আচলতে অস্বাভাৱিক হাৰত ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পাইছে আৰু বৰ্তমান সময়ত কি ব্যৱস্থা গ্ৰহণ কৰিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে হয় বৰ্তমান সময়ত মানে জলস্তৰ ইমানেই হ্ৰাস পাইছে আমি আগৰ বাতৰিটো কৈ আহিছোঁ যে আমাৰ যিটো খুঁটি সেই খুঁটিটোৰ জলপথটো একেবাৰে শুকাই মানে পানী নাইকিয়া হৈ গৈছে এফুট ডেৰ ফুট এনেকুৱা পানী হৈ গৈছে আৰু আমি ৰাতিপুৱা এখন আমি ইয়াৰ পৰা গুটিয়া নাও পঠাইছিলোঁ ৰাস্তাটো অনুসন্ধানৰ কাৰণে তেওঁলোকো গৈ তাত মানে চিঙুলাওখনে ওলাব পৰা নাই লাগি ধৰিলে বহুত মানে চেষ্টা কৰি পেলাই তেওঁলোকক আমি মানে ঘূৰাই আনিছোঁ নাওখন খালী নাওখন আৰু এই বিষয়টোৰ ওপৰত আচলতে আমাৰ উৰ্ধতম কৰ্তৃপক্ষ আমাক আমাতকৈ বেছি জানিব তেওঁলোকে কি ব্যৱস্থা লৈছে বা কি কৰিলে কি হয় খালী আমাক আমাৰ শাখা বিষয়ে এটাই জনাইছে যে আমাৰ যিখিনি পেছেঞ্জাৰ আহে সেইখিনি আপোনালোকে অসমৰ ড্ৰাইভাৰ কওক আমি পাছত কি ডিচিশ্যন লওঁ সেইটো আমি পাছত জনাম এই কমলাবাৰী পাৰঘাটৰ লগত প্ৰায় 300 পৰিয়ালৰ জীৱন জীৱিকা জড়িত হৈ আছিল কিন্তু বৰ্তমান সময়ত সেই ইয়াৰ ক্ষুদ্ৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ যিসকল লোক তেওঁলোকেও আচলতে এই ঘটনাক লৈ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিৰুদ্ধে খুব প্ৰকাশ কৰিছে কাৰণ যি সময়ত তেওঁলোকে কাম কৰিব লাগিছিল যি সময়ত আচলতে নদীপথৰ খনন কৰিব লাগিছিল সেইসমূহ কৰা নহ'ল আৰু তাৰ পৰিপ্ৰেক্ষিততে বৰ্তমান সময়ত সমগ্ৰ পাৰঘাটটোৱে বন্ধ কৰি দিয়াৰ পৰিস্থিতি হৈছে যি সময়ত আচলতে কাম কৰিব লাগিছিল এতিয়া খৰালি কালৰ আৰম্ভণি বুলি ক'ব পাৰি ইয়াৰ পাছত আৰু জলপৃষ্ঠ হ্ৰাস পাব যদি ব্যৱস্থা গ্ৰহণ নকৰে এতিয়াই নিশ্চিতভাৱে ৰাস আহি আছে পালনাম আহি আছে সেই সময়ত আচলতে যাত্ৰীসকলৰ যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব লাগিব কমলাবাৰী ফেৰীঘাটত যিমান পানীটো শুকাইছে কিন্তু বাম হৈ গৈছে এতিয়া বৰ্তমান মুখতে বাম হৈছে আগৰ আৰি কাটিয়ে চিঙিল দিয়ে আৰু দুই চাইডে বান্দাল দিয়ে বান্দাল দিলে মাজত নদীখন দ হয় দ হ'লে ফেৰীখন বাম হ'লেও দ কৰি খান্দি আনে কিন্তু এতিয়া বৰ্তমান পানী যিমান শুকাইছে আৰু আজি ঘাট কমলাবাৰী ঘাট বন্ধ আৰু প্ৰায় যাত্ৰী ঘূৰি গৈছে ইয়াত কমলাবাৰী নাৱৰীয়া দোকানী ব্যৱসায় 300 লোক ব্যৱসায় বন্ধ হৈ গৈছে আৰু কত কত মানুহ এইটো কমলাবাৰী ঘাটৰ যদি যোগাযোগ থাকে আৰু ধুনাগুৰি বা জেংনাত বা লখিমপুৰ ধেমাজি গোটেই এৰিয়াটো কমলাবাৰী ঘাটতে অহা আজি বন্ধ হৈছে
আনুষ্ঠানিকভাৱে মুকলি হল মিশন বসুন্ধৰা 3.0। মিশন বসুন্ধৰাৰ দুটা সংস্কৰণৰ সফলতাৰ পিছত তৃতীয় সংস্কৰণৰ বাবে হাজু ৰাজ্য চৰকাৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে ৰাজ্য চৰকাৰৰ অন্যতম ভূমি সংস্কাৰৰ এই আঁচনি। মিশন বসুন্ধৰাৰ দ্বিতীয় সংস্কৰণত বাদ পৰি যোৱা 11 লাখ আবেদনকাৰীয়ে প্ৰথমে পৰীক্ষণ কৰিব বসুন্ধৰা 3.0ত আৰু এইসমূহ আবেদনকাৰীক ভূমিৰ ম্যাদী পট্টা প্ৰদানৰ পিছত চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানৰ নামত থকা ভূমিৰ গৰাকীক বসুন্ধৰা 3.0ৰ জৰিয়তে দিয়া হ'ব ভূমিৰ পট্টা। বসুন্ধৰা 3.0ৰ জৰিয়তে ভূমিৰ শ্ৰেণী সলনিকৰণৰ প্ৰক্ৰিয়া সৰলীকৰণ কৰিব পাৰিব। উদাহৰণস্বৰূপে কৃষিৰ পৰা উদ্যোগ ভূমিলৈ পৰিৱৰ্তন কৰা মাটি এতিয়া উদ্যোগৰ পৰা কৃষিভূমিলৈ পৰিৱৰ্তন কৰিব পাৰিব, যিটো পূৰ্বে সহজ নাছিল। একেদৰে বসুন্ধৰা 2.0ত চৰকাৰী অধিক মাচুলৰ বাবে আবেদনকাৰী বহু লোকে তেওঁলোকে মাটিৰ ম্যাদী পট্টা ল'ব নোৱাৰিলে, বিপৰীতে তেওঁলোক থাকিবলগীয়া হ'ল একচনীয়া ভূমিত। আৰু তেনে আবেদনকাৰীৰ ক্ষেত্ৰত এইবাৰ নৰম হৈছে ৰাজ্যৰ ৰাজহ বিভাগ। পূৰ্বৰ মাচুলৰ পৰিৱৰ্তে এইবাৰ আবেদনকাৰীয়ে দিব লাগিব 10% ভূমিৰ প্ৰিমিয়াম। আৰু ইয়াৰ উপৰিও বসুন্ধৰা 3.0ৰ জৰিয়তে লখিমপুৰ ধেমাজি জিলাৰ প্ৰায় 30খন গাঁও এতিয়া ৰাজহ গাঁৱত পৰিণত হ'ব। উল্লেখযোগ্য যে পূৰ্বে আবেদন বাতিল হোৱা প্ৰতিগৰাকী আবেদনকাৰীয়ে পুনৰ নতুনকৈ আবেদন কৰিব লাগিব। আৰু মিশন বসুন্ধৰা 3.0ৰ বাবে সেৱা সেতু .assam.gov.in এই ৱেবছাইটটোত কৰিব পাৰিব আবেদন, নতুবা নিকটৱৰ্তী ৰাজহুৱা সুবিধা কেন্দ্ৰলৈ গৈ সম্পন্ন কৰিব পাৰিব আবেদন প্ৰক্ৰিয়া। অৱশ্যে উপ নিৰ্বাচনৰ বাবে নগাঁও, বঙাইগাঁও, বিশ্বনাথ আৰু কাছাৰ জিলাত বৰ্তমান প্ৰযোজ্য নহয় মিছন বসুন্ধৰা 3.0ৰ সেৱাসমূহ। পোনপটীয়াকৈ আমি আপোনালোকক দেখুৱাইছো কলাক্ষেত্ৰৰ পৰা সম্প্ৰচাৰ, য'ত কেইবাগৰাকী মন্ত্ৰী উপস্থিত আছে, ৰাজ্যমন্ত্ৰীগৰাকী উপস্থিত আছে, শিক্ষামন্ত্ৰীগৰাকী উপস্থিত আছে। আৰু এইবাৰ 3.0 মুখ্যমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে প্ৰক্ৰিয়াটো মুকলি কৰিছে মুখ্যমন্ত্ৰীৰ ভাষণৰ বাবে অপেক্ষা। কলাক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিছে বসুন্ধৰা 3.0, যিসকল ৰৈ গৈছিলে যোৱাটো আঁচনিতে অৰ্থাৎ দ্বিতীয় সংস্কৰণত সেইসকলৰো সুবিধা হ'ব, কিন্তু তেওঁলোকে আবেদন বহুতে কৰিব লাগিব। সেৱা সেতু এই ৱেবছাইটটোত ৱেবছাইট আমি টিভি পৰ্দাত দিছোঁ ইতিমধ্যে, এই ৱেবছাইটটোত আবেদন কৰিব লাগিব। আৰু বসুন্ধৰা 2.0 চৰকাৰী অধিক মাচুলৰ বাবে আবেদনকাৰী বহু লোকে ম্যাদী পট্টাৰ তেওঁলোকে ল'ব পৰা নাছিল মাটিৰ পট্টা, বিপৰীতে তেওঁলোকে থাকিবলগীয়া হ'ল যিহেতু একচনীয়া ভূমিত। এনে আবেদনকাৰীৰ ক্ষেত্ৰত এইবাৰ নৰম হৈছে কিছু ৰাজ্যৰ ৰাজহ বিভাগ, আৰু পূৰ্বৰ মাচুলৰ পৰিৱৰ্তে এইবাৰ আবেদনকাৰীয়ে দিব লাগিব 10% ভূমিৰ প্ৰিমিয়াম। অৰ্থাৎ পূৰ্বৰ মাচুলৰ পৰিৱৰ্তে এইবাৰ 10% দিলে হ'ব প্ৰিমিয়াম। আৰু ইয়াৰ উপৰি বসুন্ধৰা 3.0ৰ জৰিয়তে লখিমপুৰ ধেমাজি জিলাৰ প্ৰায় 30খনমান গাঁও এতিয়া ৰাজহ গাঁৱলৈ পৰিণত হ'ব। আৰু পূৰ্বে আবেদন বাতিল হোৱা প্ৰতিগৰাকী আবেদনকাৰীয়ে পুনৰ নতুনকৈ তেওঁলোকে আবেদন কৰিব পাৰিব। আৰু মিশন বসুন্ধৰা 3.0ৰ বাবে যি ৱেবছাইট সেয়া হৈছে সেৱা সেতু .assam.gov.in। সকলো গোটেই গাঁও প্ৰধানসকল নহ'লেও এটা ৰিপ্ৰেজেণ্টেটিভ হিচাপে আপোনালোকে ইয়াত আহিছে, তাৰ কাৰণে মই আন্তৰিক ধন্যবাদ দিছোঁ। তাৰ ওপৰত আমাৰ কো ডিষ্ট্ৰিক্ট কমিশনাৰ্ছ নতুনকে আমি আৰম্ভ কৰিছোঁ। আপোনালোকে জানে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এটা প্ৰশাসনৰ কমপ্লিট ৰিফৰ্মছ, ডিচেণ্ট্ৰেলাইজেশ্যন আৰু ৰাইজৰ ওচৰত চৰকাৰক লৈ যাবলৈ যি প্ৰচেষ্টা চলিছে তাৰ নিকটৱৰ্তী ৰাজহুৱা সুবিধা কেন্দ্ৰলৈ গৈও সম্পন্ন কৰিব পাৰিব গোটেই আবেদন প্ৰক্ৰিয়াটো। বসুন্ধৰা 3.0 ৰাজ্যৰ সুবিধাৰ্থে এইবাৰ ৰাজহ বিভাগে কিছু নৰম স্থিতিও লৈছে। অৱশ্যে উপ নিৰ্বাচনৰ বাবে নগাঁও, বঙাইগাঁও, বিশ্বনাথ আৰু কাছাৰ জিলাত কিন্তু এই গোটেই প্ৰক্ৰিয়াটো প্ৰযোজ্য বৰ্তমান নহয়। ২৪ অক্টোবৰত মনোনয়ন দাখিল কৰিব দীপ্তিময় চৌধুৰীয়ে। বঙাইগাঁও ৰগপৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰী, সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী, দীপ্তিময় চৌধুৰীৰ প্ৰাৰ্থিত্ব দিয়াক লৈ বঙাইগাঁও অগপৰ সভাপতি সম্পাদকসহ 34গৰাকী নেতাই পদত্যাগ কৰিছিল। ইপিনে সভাপতি সম্পাদকৰ পদত্যাগৰ পিছত বঙাইগাঁও অগপই এখন জৰুৰী বৈঠক পাতি গঠন কৰিলে নতুন কমিটি, ইতিমধ্যে সিদ্ধান্ত হৈছে। আৰু আনুষ্ঠানিক চিলমোহৰ সেয়া দিছপুৰত লাগিব, কেন্দ্ৰীয় কমিটিৰ আজি বৈঠক আছে। 24 অক্টোবৰত মনোনয়ন দাখিল কৰিব দীপ্তিময় চৌধুৰী। দীপ্তিময় চৌধুৰী হৈছে ফণীভূষণ চৌধুৰীৰ পত্নী, বৰ্তমানৰ সাংসদ আৰু বঙাইগাঁও সমষ্টিটোৰ পৰা 8 বাৰকৈ নিৰ্বাচিত হৈ অহা প্ৰাক্তন বিধায়ক। দীপ্তিময় চৌধুৰী ফণীভূষণ চৌধুৰীৰ পত্নীৰ নাম চৰ্চাত থকা কেন্দ্ৰ কৰিয়ে বঙাইগাঁও অগপৰ গোটেই কমিটিত, জিলা পৰ্যায়ৰ কমিটিত কিন্তু খেলিমেলি হৈছিলে। ইতিমধ্যে 34জনে দল ত্যাগ বা পদত্যাগ কৰিছে তেওঁলোকে। বঙাইগাঁও অগপৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰী, সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী, তেওঁ এতিয়া মনোনয়ন দাখিল কৰাৰ যি দিন বাৰ সেয়া খাটাং কৰিছে, থিৰাং কৰিছে। 24 অক্টোবৰত দাখিল কৰিব মনোনয়ন।
পোনপটীয়াকৈ আমি সংযুক্ত হৈছো ফোন যোগে আমাৰ সাংবাদিক বঙাইগাঁৱৰ উপানন্দ শৰ্মাৰ সৈতে। উপানন্দ, গোটেই শেহতীয়া খবৰখিনি জানিম। গীতাশ্ৰী, যোৱাকালি দিনটোত জিলা সভাপতি আৰু সম্পাদকে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ বাবে পদত্যাগ কৰিলে আৰু আজি দেখা গৈছে বঙাইগাঁও জিলা অগপত জৰুৰীভাৱে সভা অনুষ্ঠিত কৰে আৰু সভা অনুষ্ঠিত কৰি জিলা সমিতিখন নতুনকৈ গঠন কৰা হ'ল আৰু সভাপতিৰ দায়িত্ব অৰ্পণ কৰা হয় অশোক দেৱ আৰু সাধাৰণ সম্পাদক কিৰণ বৰ্মন আৰু শশীভূষণ মেধিক দায়িত্ব অৰ্পণ কৰি ইতিমধ্যেই জিলা সমিতিখন গঠন কৰা হৈছে আৰু কেন্দ্ৰীয় সমিতিক অনুমোদনৰ কাৰণে প্ৰেৰণ কৰা হৈছে। আৰু দীপ্তিময় চৌধুৰী, তেখেতৰ প্ৰাৰ্থিত্ব সভাতে চূড়ান্ত কৰি ইতিমধ্যে কেন্দ্ৰীয় সমিতিলৈ অনুমোদনৰ বাবে প্ৰেৰণ কৰিছে যদিও মনোনয়ন পত্ৰ দাখিলৰ দিন নিৰ্ধাৰণ কৰা হৈছে আৰু 24 অক্টোবৰত দীপ্তিময় চৌধুৰীয়ে তেওঁৰ মনোনয়ন পত্ৰ দাখিল কৰিব আৰু আজিৰ সভাতেই বিভিন্ন দল সংগঠন আদিকে কৰি বিভিন্ন সাংস্কৃতিক দল আদিকে কৰি কেনেধৰণৰ সমদল কৰি কৰ পৰা কেনেকে যাব সেইখিনি গোটেইখিনি ঠিক ঠাক অৰ্থাৎ বঙাইগাঁও জিলাৰ ফালৰ পৰা তেওঁলোকে গোটেইখিনি সিদ্ধান্ত লৈ লৈছে। যি দিছপুৰত বৈঠক হবলগীয়া আছে সেই বৈঠকলৈ তেওঁলোকে আৰু নৰলে যে প্ৰাৰ্থিত্ব ঘোষণা কেন্দ্ৰীয় কমিটিৰ ফালৰ পৰা কৰিব। নিশ্চয় নিশ্চয়, যিহেতু সময়ত তাকৰ আৰু এক প্ৰকাৰ চূড়ান্ত কৰা হৈছিলে যিহেতু দীপ্তিময় চৌধুৰীৰ প্ৰাৰ্থিত্ব, গতিকে এই মুহূৰ্তত আনুষ্ঠানিক ঘোষণা হোৱা নাই যদিও মনোনয়ন পত্ৰ দাখিল কৰাৰ কাৰণে যাৱতীয় প্ৰস্তুতি চলোৱা হৈছে আৰু এক প্ৰকাৰ প্ৰায় ঘোষণা কৰাই হৈছে দীপ্তিময় চৌধুৰীৰ নাম। গতিকে জিলা সমিতিৰ তৰফৰ পৰা বঙাইগাঁৱত যাৱতীয় প্ৰস্তুতি গ্ৰহণ কৰা হৈছে আৰু 24 তাৰিখে মনোনয়ন পত্ৰ দাখিল কৰিব, কিন্তু আনুষ্ঠানিকভাৱে যিহেতু ঘোষণা হোৱা নাই কেন্দ্ৰীয় সমিতিলৈ, আজি কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক তথা প্ৰাক্তন বিধায়ক ভূপেন ৰায়ে এই প্ৰাৰ্থীৰ নাম লৈ কেন্দ্ৰীয় সমিতিৰ সভাপতি কাৰ্যকৰী সভাপতিৰ তাত উপস্থিত হ'ব আৰু তেওঁলোকৰ অনুমোদন মৰ্মে এই নাম ঘোষণা হ'ব। কিন্তু বঙাইগাঁৱত ইতিমধ্যে অগপৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰী চূড়ান্ত হৈছে আৰু যাৱতীয় যি প্ৰস্তুতি আছে মনোনয়ন পত্ৰ দাখিল কৰাৰ কাৰণে সেইখিনি যাৱতীয় প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই মুহূৰ্তত আমাৰ দৰ্শকক জনাম যে বঙাইগাঁৱত ইতিমধ্যে যিহেতু অগপৰ জিলা সম্পাদকগৰাকীয়ে আৰু সভাপতিগৰাকীয়ে পদত্যাগ কৰিছিল, অগপ জিলা সমিতি নতুনকৈ গঠন কৰা হৈছে আৰু এজিপিৰ বঙাইগাঁও জিলা সমিতিৰ সভাপতি পদত অশোক দেৱ তেওঁক অধিষ্ঠিত কৰোৱা হৈছে, সাধাৰণ সম্পাদকৰ পদত কিৰণ বৰ্মন আৰু শশীভূষণ মেধি। দীপ্তিময় চৌধুৰীৰ মনোনয়ন পত্ৰৰ দাখিলৰ সিদ্ধান্তও হৈছে। 24 অক্টোবৰত দীপ্তিময় চৌধুৰীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ। এতিয়া যেন কেৱল আনুষ্ঠানিক ঘোষণাটোহে দিছপুৰৰ পৰা সম্ভৱতঃ হ'ব, দিছপুৰত যিখন বৈঠক বহিব অসম গণ পৰিষদৰ কেন্দ্ৰীয় কমিটিৰ। দেওবাৰে কৰিমগঞ্জত শাৰদীয় দুৰ্গা পূজাৰ শ্ৰেষ্ঠ পূজা মণ্ডপৰ পুৰস্কাৰ প্ৰদান কৰা হয়। News18ৰ শাৰদীয় দুৰ্গা পূজাৰ শ্ৰেষ্ঠ মণ্ডপৰ পুৰস্কাৰসমূহ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে প্ৰদান কৰে। কৰিমগঞ্জৰ আৱৰ্ত ভৱনত এক আমিজপূৰ্ণ অনুষ্ঠানত পুৰস্কাৰখিনি প্ৰদান কৰা হয় আৰু এইবাৰ দুৰ্গা পূজাত কৰিমগঞ্জৰ সহৰতলী সাৰ্বজনীন দুৰ্গা পূজা কমিটিয়ে প্ৰথম পুৰস্কাৰ লাভ কৰে। য়ুথ ইউনিটি সাৰ্বজনীন দুৰ্গা পূজা কমিটিয়ে দ্বিতীয় পুৰস্কাৰ আৰু ENDD কলনী সাৰ্বজনীন দুৰ্গা পূজা কমিটিয়ে লাভ কৰে তৃতীয় পুৰস্কাৰ। তো News18 তরফ থেকে আমরা যে তিনটি ক্লাব সিলেকশন করেছি মন্ত্রী মহোদয়কে কালকে বলেছিলাম, কিন্তু তৎক্ষণাৎ উনি রাজি হয়েছেন, উনি সময় দিয়েছেন আমাদের জন্য। তো News18-এর তো নেটওয়ার্কের তরফ থেকে মন্ত্রী মহোদয় সবাইকে প্রাইজগুলো তুলে দেবেন। তো আমি প্রথমে আমন্ত্রণ করছি করিমগঞ্জ শহরের তৃতীয় পুরস্কার প্রাপ্ত ENDD কলোনি ক্লাব কমিটিকে, সার্বজনীন দুর্গা পূজা কমিটি ENDD কলোনি তৃতীয় পুরস্কার। দুর্গোৎসব উপলক্ষে News18-এ আয়োজন করা প্রতিযোগিতার পুরস্কার প্রদান করা হল। দক্ষিণ হালমরা মানকাছৰৰ সৎসং দুর্গা পূজা কমিটিয়ে লাভ করলে জিলাভিত্তিক শ্রেষ্ঠ পূজা মণ্ডপৰ প্রথম পুরস্কার। News18-ৰ তৰফৰ পৰা পুরস্কার লাভ করার পিছতে উৎফুল্লিত হয়ে পড়ল পূজা কমিটি, হাতত পুরস্কার লৈ আনন্দত নাচি বাগি News18-ক ধন্যবাদ জ্ঞাপন করলে পূজা কমিটিয়ে। প্ৰথমবাৰৰ কাৰণে পূজা পাতিছোঁ, আমাৰ দুৰ্গা পূজা পাতিছোঁ, খুবেই আনন্দিত হৈছোঁ। News18-ক মই ধন্যবাদ
অশেষ অশেষ ধন্যবাদ জানাইছো যে আমাক এই ফার্স্ট প্রাইজটো দেওয়ার কারণে। মই অশেষ অশেষ ধন্যবাদ জানাইছো আমার যখন আমার গাঁওবাসী আছে সবে আহিছে আর ফাংশনটো আজি এনেকুৱা লাগি আছে দুর্গা পূজা আকো এবার আজি আজির পর স্টার্ট হয়েছে এনেকুৱা লাগি আছে। এই প্রাইজটো পাই খুবই আনন্দিত হয়েছে। মই ফার্স্ট প্রাইজ দখল মানে কি আমার গাঁৱৰ যিবিলাক লৰা মানে ভাই মানে ককাই আছে বহুত মানে পরিশ্রম কৰিছে এই কারণে মানে ফার্স্ট মানে প্রাইজ দখল কৰিব সক্ষম হয়েছো। আর কি কম মানে উল্লাস মানে এনেকুৱা উল্লাস লাগি আছে যেনেকুৱা দশমী মানে যেনেকুৱা বিসর্জন দিয়ার টাইমত যেনেকুৱা উল্লাস মানে ফূর্তি এনেকুৱা লাগি আছে আজি মানে। কামিং আপ।